guys, welcome back to my YouTube channel Lucky Blogs. I have a danger video of my guys. I have a thumbnail title of my gom paise. I video in a danger of guys. I have guys. Enjoy kuchhna, guys. Life of first time mane singer out of Nasisu guys. I have college of guys. Mane Diksuk Matisse guys. Aru nota pura tin talo loki ko basu guys mane kompas ek ne ke video man korong guys mane video to start kora agone guys jua kali mane ne ke enjoy korilu guys ki komar guys jua kali ne ke nasu guys bagori bagori nasu guys ki kom ta logo video gram log dekha asu to last le sari bar jene jene notun guys channel subscribe korbo na paibo guys aru college blog tu guys moja apnar respond kor dise to thank you guys aru aji eta thamaka আজি এটা ধামাকা ব্লগ আহিব এটো গাইছ জুলেজন সাবাৰ ব্লগ মজা হ'ব গাইছ আৰু 4000 ক্ৰাউডৰ মাজত গাইছ মানে 4000 টা জুলেজনৰ মাজত গাইছ কেনেকে নাচিছে গাইছ 4000 টা পলি প্লাস গাইছ 4000 প্লাস টা পলি মজাকে নাচিছে আকৌ এক্সট্ৰাকে আছে ইমান কবা আকৌ ডিক্সু লগত নাচিছে গাইছ ইমান কবা আৰু আমি সাইডত মানে প্ৰথম সাইডত নাচিছিলো গাইছ তাৰছত যেতিয়া আমি মাজত গুলগুল গাইছ কি কম আৰু Guys, আখা কৰিছোঁ এইটো ভিডিওটো আপোনালোকে মৰম দেখাব মজাকে হিতু ভিডিও কলেজৰ ভিডিওটো নিছিনাকে আৰু গাইছ আখা থাকিল আপোনালোক আৰু লাইক এম ৰাখিছোঁ গাইছ 50 লাইক অনলি 50 লাইক গাইছ কমপ্লিট কৰি দিব আৰু বলক গাইছ আপোনালোক ভিডিওটো মজাকে দেখাই আছোঁ সিংগাৰ আহা পৰা জুৱা লৈ আৰু কেটা গান গাই সব আপোনালোক দেখাইছোঁ তো লাষ্টলৈ চাই দিব গাইছ আৰু চেক কৰো গাইছ I'm sorry,
কেনে পালে কমেন্ট জনাব একদমই নাপাহৰিব আৰু কি কম আৰু গাইছ মানে নাচি নাচি ভাগৰ লাগি গ'ল গাইছ আজি কলেজে নগ'লো এইকেনে তো পৰিহাত গোটেই বিষাই আছে এতিয়ালৈ ভাল লাগিল যদি প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব নাপাৰিব আৰু কমেণ্ট জনাব কমেণ্টত জনাব নাপাৰিব ভিডিঅ'টো কেনেকৈ লাগিলে গাইছ বাৰে বাৰে কৈছে আপোনালোকক তো কমেণ্ট জনাব নাপাৰিব আজিলৈ ইমানেই আছিল তো পাই যোনে যোনে কলেজ নগ'ল সেইদিনাখন তো মিছ কৰিলে আপোনালোকে আৰু গাইছ চেনেলত 1K হ'বলৈ গৈ আছে ছাবস্ক্ৰাইবাৰ তো 1K ছাবস্ক্ৰাইবাৰ হ'ব গৈ আছে জলদি জলদি ছাবস্ক্ৰাইব কৰক গাইছ জলদি জলদি ছাবস্ক্ৰাইব কৰক 1K জলদি কমপ্লিট কৰি দিয়ক গাইছ এইটো ভিডিঅ' যদি 1K কমপ্লিট কৰি দিবলৈ আপোনালোকে